আপোনালোকে কেতিয়াও ভাবি পাইছেনে মেমৰি কাৰ্ড এখনৰ ভিতৰত কি থাকে আৰু এইখন কেনেকৈ কাম কৰে? হেল্ল' এভৰিৱান। চ' আজি মই ৰাস্তাৰে আহি থাকোঁতে এখন মেমৰি কাৰ্ড পালোঁ। এইখন চাওক, ইয়াতে এইখন এনেকৈ পৰি আছিলে। চ' মই উঠাই ল'লোঁ, উঠাই লৈ চালোঁ মেমৰিখনটো ভালে থাকিব লাগে, ক'তো ভঙা চিঙা তেনেকুৱা নাই। আৰু কাৰ্ডখন উঠায়ে মই চেক কৰিলোঁ এণ্ড চালোঁ, অ' মাই গড, এইখনটো ভাল ৰান কৰি আছে এণ্ড 64 GB মেমৰি আপোনালোকে দেখা পাইছে। চ' এতিয়া মই ভাবি আছোঁ এইখনৰ লগত কি কৰা যায়, আৰু এনে সময়তে মোৰ মনলৈ আহিল, আচ্ছা এই মেমৰিখনৰ ভিতৰত থাকে কি, কেনেকুৱা ধৰণৰ বস্তু থাকিব পাৰে আৰু ই কাম কেনেকৈ কৰে। তো এইবোৰে অলপ মিলাই চ' ইয়াত মই আপোনালোকক এই মেমৰিখন অপাৰেশ্যন কৰি দেখুৱাবলৈ ডিচিশ্যন ল'লোঁ। লগতে আপোনালোকক সকলোখিনি জনায়ো দিম ই কাম কেনেকৈ কৰে। তো বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে এই মেমৰি কাৰ্ডখনক অকণমান হিট দিব লাগিব, যাতে ইয়াৰ ওপৰৰ যিখিনি প্লাষ্টিকৰ লেয়াৰ আছিলে গোটেইখিনি আমি উঠাই দিব পাৰোঁ, আৰু তাৰ পিছতহে আমি দেখিবলৈ পাম ভিতৰত থাকে কি। কাৰ্ডখন অপাৰেশ্যন হৈ থাকোঁতে মই অকণমান আপোনালোকক একেবাৰে চিম্পুল ভাষাত জনাবলৈ গৈ আছোঁ যে এই কাৰ্ডখন কাম কেনেকৈ কৰে, ইয়াৰ ভিতৰত কি কি থাকে ইয়াতে আপোনালোকে ফিজিকেলিও দেখা পাব, কিন্তু তাৰ লগতে মই আপোনালোকক অকণমান ষ্টেণ্ডাৰ্ড ভাষাত কিছুমান এনিমেশ্যনৰ সহায়তো আপোনালোকক জনাই দিবলৈ গৈ আছোঁ। মেমৰি কাৰ্ড এখন হ'ল য'ত আমি ডাটা ষ্ট'ৰেজ কৰোঁ, আৰু এই মেমৰি কাৰ্ডখনে যিকোনো ডাটা কেনেকৈ নিজৰ মাজত ষ্ট'ৰেজ কৰি ৰাখে আপোনালোকে জানেনে? ই বাইনাৰী নাম্বাৰতহে ষ্ট'ৰেজ কৰি ৰাখিব পাৰে, যেনেকৈ 0 আৰু 1 এই দুটাহে মেমৰি কাৰ্ডে ডাটা ষ্ট'ৰেজ কৰি ৰাখে। কাৰণ আমি সকলোৱে জানো কম্পিউটাৰে হওক বা মোবাইলে হওক ই কেৱল দুটা ভাষাহে বুজিবলৈ পায়, এটা হ'ল 0 আৰু এটা হ'ল 1। আৰু এই 0 আৰু 1ৰ কম্বিনেশ্যন এইবোৰক সেই কম্পিউটাৰে প্ৰচেছ কৰি যিকোনো ধৰণৰ ফটো ভিডিঅ' ফাইল এইবোৰ প্ৰচেছ কৰি বনাই লয়, আৰু ডাটাখিনি 0 বা ডাটা অৰ্থাৎ ফটো বা ভিডিঅ' যিকোনো বস্তু হওক ই মেমৰি কাৰ্ডত এনেকৈ ছেভ হৈ থাকে 0 বা 1, ইমানেই চিম্পল। আৰু এই 0 বা 1 এই যিখিনি ডাটা আছে এই ডাটাখিনি কেনেকৈ ষ্ট'ৰেজ হৈ থাকে জানেনে? এইখিনি মেমৰি এখনৰ ভিতৰত বহুতো সৰু সৰু ছুইচেছ অৰ্থাৎ বহুতো ট্ৰানজিষ্টৰ থাকে, এই ট্ৰানজিষ্টৰবোৰতে সেই ডাটাখিনি ষ্ট'ৰ হৈ থাকে। জাষ্ট মই ক'লোৱে আপোনালোকক দুটাই মেমৰি কাৰ্ডত ডাটা ষ্ট'ৰেজ থাকে 0 আৰু 1, আৰু এই 0, 1ক প্ৰচেছ কৰিয়ে কম্পিউটাৰে যিকোনো ধৰণৰ ফটো ভিডিঅ' এইবোৰ বনাই লয়। চ' এনেকুৱাই দেখিবলৈ পাব মেমৰি কাৰ্ড এখনক অপাৰেশ্যন কৰিলে। চ' অকণমান আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ বা দেখুৱাবলৈ চেষ্টা কৰিলোঁ। তো কেনেকুৱা লাগিছে ভিডিঅ'টো কমেণ্ট কৰি জনাব। তো আজিলৈ ইমানে, আৰু লগ পাম নতুন আৰু এটা ভিডিঅ'ৰ সৈতে।